Hello friends, good morning. কি খবৰ আপোনালোকৰ আখা কৰো সকলোয়ে ঠিকে আছে আৰু বিহু বতৰ লাহেকৈ পালেহি আৰু বিহু সকলোয়ে ভালে কুশলে থাকক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলো আৰু আমি এতিয়া স্কুল যাওঁ বেটা আজি ইমানে বৰখুন তো স্কুটি যাব নোৱাৰো খুজকাই যাবলৈ ওলাইছো আৰু আধা ৰাস্তাৰ পৰা টুকটুকি পালে টুকটুকি গুচি যাম বেছি দূৰ নহয় অৱশ্যে আৰু ইয়া বেটা মানুহ কালি যোৱা কালি ছাতি লৈছিলে বহুত জিদ কৰি কৰি আজি কামত আহিছে ও হয় নেকি বলা এতিয়া বলা জল্দি বলা দেৰি হৈ যাব আৰু দহ মিনিট আছে দহ মিনিট আছে সোনকালে আহা আহা এ পোৱালিটোৰ লগত খোজকাঢ়ি যাবলৈ একেবাৰে বেয়া একদম লাহে লাহে কৰি আহে ইমান বৰষুণ আজি এসপ্তাহ ধৰি বৰষুণ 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 ভালকৈ ছিটিয়াব ভালকৈ আহা আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম দিনটো কি কৰোঁ কেনেদৰে যাব চাই থাকিব সম্পূৰ্ণ আৰু যিসকলে মোৰ ভিডিঅ' চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু অঁ কোৱা কোৱা আৰু চেনেলটো যদি নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যাতে আহিবলগীয়া মোৰ ভিডিঅ'বোৰ পাই থাকে পানী পানী হৈ গ'ল পথাৰৰ পৰা পানী ইফালে ইফালে চবফালে পানী হৈ গ'ল বাৰিষাৰে বৰষুণে যোৱা ৰাতি মানে যোৱাকালি আমি বজাৰ গৈছিলোঁ আৰু ইমান বৰষুণ পূৰা তিতি গ'লোঁ আহি আকৌ মুনমিৰ ঘৰত গ'লোঁ ৰাতি আঠটা বজাত আহিছোঁ মা পোৱালিটো মই পূৰা বৰষুণ বৰষুণ আহি খুব ঠাণ্ডা লাগিলে ভাবিছিলোঁ বেমাৰে হ'ব নেকি আৰু এতিয়া আমি বাৰ্থডে খাবলৈ গৈ আছোঁ লগৰ এজনীৰ ঘৰত এয়া মুন্মি হাৰ্দিক খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ বেছি দূৰ নহয় পালোহি আৰু আগৰ গলিটোত সোমাব লাগিব আৰু এতিয়া আমি বাৰ্থডেত আহি পাই গ'লোহি আহোঁতে আহোঁতে অলপ দেৰি হৈ গ'ল কেকটো কাটিলেই এতিয়া আমি আহি এতিয়া কেক খাই আছোঁ ফটো এখন মাৰিবলৈ